এক ডাঙৰ খবৰ আসলে দেৱব্ৰত শইকীয়া কোট প্ৰক্ষেপ কৰা হ'ব বা বিৰোধী দলপতি কাগে ধৰণৰ এটা কংগ্ৰেছৰ এটা পৰিকল্পনা চলিছে ইফালে দেৱব্ৰত শইকীয়া কংগ্ৰেছ নেৰিবলৈ হাকবচন মাতৃ হেমপ্ৰভা শইকীয়াৰ পুত্ৰৰ ৰাজনৈতিক জীৱনক লৈ নিউজ 18ত প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ শইকীয়াৰ সহধৰ্মিনীয়ে কংগ্ৰেছ দল এৰিহি নাযায় অৱশ্যে হয় মই তাক কৈছোঁ দল এৰি পেলাই এটা মানে বদনাম এটা যাতে নকৰ আৰু আমিতো সিটো জন্মৰ পৰাই কংগ্ৰেছেই কাৰবাৰ দেখিছে কংগ্ৰেছৰ ঘৰতেই জন্ম হয় গতিকে হাৰে হিমজয়ী কংগ্ৰেছী গতিকে সিও ভাবিবই নোৱাৰে মই ভাবোঁ সি ভাবিব নোৱাৰে বেলেগ দললৈ গুচি যোৱা পুত্ৰ ৰাজনৈতিক জীৱনক লৈ এক্সক্লুচিভ এই সাক্ষাৎকাৰত তেওঁ কিছু কথা স্পষ্টকৈ কৈছে যে জন্মৰ পৰাই কংগ্ৰেছী দেৱব্ৰত শইকীয়া ভাবিবই নোৱাৰে আন দলত যোৱাটো দেৱব্ৰত শইকীয়া কংগ্ৰেছ নেৰিবলৈ ক'লে মাতৃয়ে আৰু হেমপ্ৰভা শইকীয়াৰ এক্সক্লুচিভ সাক্ষাৎকাৰ এই যি দেৱব্ৰত শইকীয়াই মাতৃয়ে কোৱা কথাখিনি এই ধৰণে যি চৰ্চাত আছিলে সংবাদ মাধ্যমত বিগত কিছু সময় ধৰি হেমপ্ৰভা শইকীয়াৰ পোনপটীয়া আৰু হেমপ্ৰভা শইকীয়াৰ প্ৰথমটো এক্সক্লুচিভ সাক্ষাৎকাৰ নিউজ 18ত সি জন্মৰ পৰাই কংগ্ৰেছৰ আদৰ্শ দেখি আহিছে এইধৰণে ক'লে মাতৃয়ে আৰু কংগ্ৰেছ দল ত্যাগ কৰাৰ কথা ভাবিবই নোৱাৰে দেৱব্ৰত শইকীয়াই দাবী কৰিছে মাতৃ